নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ ধুনীয়া কাপোৰ আনিছোঁ মেহেন্দি কালাৰৰ চাওক এইটো লাইন মেহেন্দিত তাৰমানে ব্লেকত গ্ৰীণ মাৰিছোঁ মেহেন্দিত মাৰিছোঁ আৰু এনেকৈ ইয়েলত ফুল দিছোঁ কেনে ধুনীয়া লাগিছে একদম এক্সিলেণ্ট কালাৰ হৈছে না কালাৰটো একদম সুন্দৰ কালাৰ আহিছে ছাইড পাৰিটো ইয়াৰেছ যিটো ছাইড পাৰিটো ইয়েল্ল' হ'ব আৰু ব্লাউজ পিচটোতো এনেকৈ এটা পাৰি থাকিব হালধীয়া এনেকৈ মই যেনেকৈ পাইপিন দিছোঁ এইটো তেনেকৈ দি ল'ব পটি দি ল'ব চিলাই ল'ব আৰু পিন্ধি ল'ব খুব ধুনীয়া লাগিব ৰংটো একদম ইউনিক হৈছে আনকমন ৰং এটা আৰু পিন্ধি বিৰাট ভাল পাব কাপোৰযোৰ চাওক যিকোনো কালাৰৰ মানুহকে ভাল লাগিব পিছে এনেই যদিও ভবা যায় এইটো মই পিছে পিন্ধি দিওঁ আৰু ধুনীয়া লাগিব দহি হালধীয়া দহি গাঁঠিব মই এইটো এইকেইখনত কিন্তু মিক্স দহি গাঁঠিছোঁ হালধীয়া দহি গাঁঠিলে বেছি ভাল লাগে মাই গড এ আহি গ'ল আমাৰ ঘৰলৈ একদম আহক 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 এই যাওঁ এইখন চাওক হাল মোৰ এতিয়া কথাই ভুল হৈ যাব ধৰিছে এইজন নীলা আৰু হোৱাইট ফুল কিমান ধুনীয়া লাগিছে একদম ধুনীয়া লাগিছে চকীখনে এইখন চকীত বহিলে হ'ল ভিনদেউক এখন চকীত আলহী আহিছে এয়া বাইদেউ ভিনদেউ আৰু ছোৱালী এইযোৰ নীলা কিমান ধুনীয়া লাগিছে চাওক পিন্ধিলে কিমান ধুনীয়া লাগিব গোটেই গাতে হোৱাইট ফুল আছে বগা ৰংটো দিয়াৰ কাৰণে ফুলটো বেছি ধুনীয়া লাগিছে আচলতে উজ্জ্বল হৈ গৈছে চিলাই কৰি বগা দহি দিয়ক চিলাই কৰক আৰু পিন্ধক ইয়াৰে মেখেলা ব্লাউজ মেখেলাখনো খুব ধুনীয়া হৈছে চাওক মেখেলা আজি কিন্তু মিলাই পিন্ধিছোঁ একদম পূৰা নীলাত আৰু এযোৰ দেখাওঁ দেই নীলাত ফিৰোজা কালাৰৰ চাওক কিমান ধুনীয়া লাগিছে নীলাত এই ফিৰোজা কালাৰটো বহুত ধুনীয়া লাগে আৰু কাপোৰযোৰ একদম ইউনিক হৈ যায় ইমান ধুনীয়া লাগিছে এই কাপোৰযোৰ আৰু ইয়াৰ ছাইড পাৰিটো চাওক ছাইড পাৰিটো এইটো আৰু ইয়াৰ ব্লাউজত দুটা এই দুটা থাকিব একদম মাৰঘাট কাপোৰ কেনে ভাল লাগিছেনে নাই এই যে চাওক মেখেলাখন কিমান ধুনীয়া লাগিছে ইয়াৰ লগত পিন্ধক এই মেখেলা চাদৰ যে চিলাই পিন্ধক ইয়াৰ লগত অসমীয়া গহনা ফিৰোজা কালাৰৰ গহনাৰ ছেট এটা পিন্ধক একদম মস্তি ৰঙা এযোৰ দেখাই দিওঁ ৰঙা মানে এইটো মেৰুণ ৰঙাত বেঙুনীয়া কালাৰ মাৰিছোঁ কালাৰবিলাক মই কৈয়ে দিছোঁ এতিয়া চবেই বুব পাৰিব এইটো চাওক খিচা সূতাৰ ফুল আৰু কিমান ধুনীয়া এইটো পিন্ধি একদম উজ্জ্বল লাগিব যিকোনো অনুষ্ঠানতে আপুনি পিন্ধি যাব পাৰিব এতিয়া পূজা আহিলে চিন্তা নাই আৰু ৰেডি কৰি থৈছোঁ মেখেলাখন চিলাই থৈছোঁ পিন্ধিলেই হ'ল এইখন মেখেলা আঁঠুৰ ওপৰলৈ আছে একদম সুন্দৰ ব্লাউজটোতো দিছোঁ এটা এটা ফুল ব্লাউজটো এইটো ব্লাউজতো এটা এটা ফুল আছে আপুনি ধুনীয়াকৈ ব্লাউজটো পাইপিন দি চিলাই ল'ব হাতখন আপুনি 10 ইঞ্চিও দিব পাৰিব কাৰণ 1 মিটাৰ কাপোৰ আছে গতিকে চিলাই কৰি পিন্ধি লওক আৰু এটা দেখাই দিওঁ লাষ্ট বেছি নেদেখাওঁ আজি আৰু লাষ্ট আৰু এটা দেখাওঁ মেৰুণ মেৰুণত আপোনাৰ খিচা সূতাৰ ফুল কিমান ধুনীয়া লাগিছে চাওক গোটেই গাতে লতাডাল দিছোঁ লেটেষ্ট এতিয়া লতা আহিছে মাজতে সৰু বুটাৰ বহুত আহিল এতিয়া লতা একদম লতা লতা আমাৰ কনকলতা তাৰ লগত মেখেলাখন দেখাই দিওঁ এইখন মেখেলা ফটোখিনি ৰাতি হোৱাটছআপত দি দিম যাক লাগিব সোনকালে অৰ্ডাৰ কৰিব 3613559 মোৰ হোৱাটছআপ নাম্বাৰ হয় আৰু যি ৰঙৰ কাপোৰ লাগে অৰ্ডাৰ কৰিব পাৰিব কিন্তু অলপ সোনকালে কৰিব পূজা আহিছে যিহেতু বেছি অৰ্ডাৰ লোৱা নহয় নমস্কাৰ